মহানগৰীত এতিয়া মুঠেই সুৰক্ষিত নহয়। বহু জ্যেষ্ঠ আচলতে লোক বহু জ্যেষ্ঠ লোক যেতিয়া ঘৰত অকলশৰে থাকে, একাংশ দুৰ্বৃত্তই আচলতে টাৰ্গেট কৰে সেইসকল বয়োজ্যেষ্ঠ লোকক। আৰু মহানগৰীৰ নাৰেংগীত এনেধৰণৰ এটা ঘটনা সংঘটিত হৈছে। মই প্ৰথম এটা ঘৰ দেখাব খুজিম যে এইটো এটা ফ্লেট, আৰু এই ফ্লেটটোত আচলতে বহু বস্তু আছিল। হেমপ্ৰভা তালুকদাৰ যিহেতু এই ফ্লেটটোৰ স্বত্বাধিকাৰী, তেওঁৰ ইয়াত সামগ্ৰী আছিলে, ইয়াত গোটেই ঘৰ ভৰ্তি হৈছে। কিন্তু সেই সামগ্ৰীসমূহ দুৰ্বৃত্তই আচলতে মানুহগৰাকীক কিডনেপ কৰি সেই সামগ্ৰীসমূহ লৈ গৈছে। আৰু সেই দুৰ্বৃত্ত আচলতে নেতৃত্ব দিছিল যোগেশ্বৰ নাথ নামৰ এগৰাকী ব্যক্তি, যাৰ বিৰুদ্ধে অভিযোগ উঠিছে। ইতিমধ্যে আৰক্ষী থানাত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। আৰু প্ৰত্যেকটো কোঠা আচলতে এই দেখাব খুজিম যে তাত যথেষ্ট খাদ্য সামগ্ৰী বা বিভিন্ন সামগ্ৰীৰ আচলতে ভৰপূৰ হৈ আছিল। কিন্তু আজি এই ঘৰকেইটা যথেষ্ট খালী, কেৱলমাত্ৰ এখন বিছনা, দুখন চকী আছে। তেওঁৰ এগৰাকী পুত্ৰৰ সৈতে আচলতে এই ঘৰটোত বাস কৰিছিল যদিও দেখা পোৱা গৈছে যে এই ফ্লেটটোক লৈ ফ্লেট কেন্দ্ৰিক এটা আচলতে তেওঁলোকৰ মাজত সংঘাত হৈছে। সংঘাত বুলি ক'ব নোৱাৰি, ফ্লেটটো যেতিয়া তেওঁ 16 লাখ টকা আগধন দি ফ্লেটটো ক্ৰয় কৰিছিল, পৰৱৰ্তী সময়ত এই ফ্লেটটোৰ গৰাকী আচলতে বেলেগ ওলাল। পৰৱৰ্তী সময়ত যেতিয়া সেই টকাসমূহ 30 লাখ টকা তেওঁৰ ঘৰত থৈ দিয়া আছিল, 2 তোলাতকৈ অধিক সোণ তেওঁৰ ঘৰত আছিল। তাৰ পাছত আচলতে সেই মানুহগৰাকীক কিডনেপ কৰি ঘৰত কোনো নথকাৰ অৱস্থাত যোগেশ্বৰ নাথ আৰু তেওঁৰ এদল গুণ্ডা বাহিনী আহি মহিলাগৰাকী হাত ভৰি বান্ধি তেওঁৰ পৰা সেইসমূহ সামগ্ৰী আৰু টকা পইচা প্ৰায় 30 লাখ টকা আৰু সোণৰ অলংকাৰসমূহ লৈ গৈছে। 5 তাৰিখে ঘটনাটো হোৱা দিনা আপুনি খুব চমুকৈ কি কৰিছিল, আপুনি কিমান টকা সামগ্ৰী আছিল, কি আছিল? টকা মানে 30 লাখ আছিল, বক্স পালেঙত থৈছিলোঁ, আৰু সোণ মানে 2 তলা আছিল, 2 তলাতকৈ বেছিও হ'ব পাৰে, মই মানে সিমান যত্ন নাজানো। এইখিনিতে এখন বক্স পালেং আছিল, সেইখনতে থৈছিলোঁ। তাৰপৰা চবতো পালেং চালেং গমেই পাইছে, চব ভাঙি নিছে খুলি মেলি। এইবিলাক মাত্ৰ নতুনকৈ আনিলোঁ, এতিয়া চব নিছে আৰু, যিমান যি গডৰেজ 3টা আছিল। আপোনাৰ আগতে যিখিনি বস্তু কিনি ইয়াত আছিল আপোনাৰ, সেই এটা বস্তু ইয়াত নাই, এটা নাই মানে। আনকি ফটোবিলাকো নিছে, দেখাই পাইছে, এইবিলাক ডাক পৰি আছে ফটোত, এটা বস্তু নাই ইয়াত। আপোনাক সেইদিনা যোগেশ্বৰ নাথ আৰু কেইগৰাকীমান যুৱতী আহি মুখ হাত ভৰি বান্ধি লৈ গৈছে, হাত ভৰি বান্ধি লৈ গৈছে, হয়, লৈ গৈ বেলেগ এটা ঘৰত ৰাখি থৈছে, ৰাখি থৈছে। সেই ঠাইখিনি মই চিনিয়ে নাপালোঁ, কেনেকুৱা ভিতৰে ভিতৰে নি আছে, কেঁচা ৰাস্তা, মই মানে বুজিয়ে নাপালোঁ ক'ত নিলে। মোৰ আৰু হাতত চোকা অস্ত্ৰ আছিল, চোকা অস্ত্ৰ আছিল, মানে মাৰিবই খুজিছিল, মানে মনে মনে নাথাকিলে। আপোনাৰ জীয়ৰীহঁতৰ মানে মানে তৎপৰতাত আপুনি আচলতে জীয়ৰী আৰু মোৰ ল'ৰাটোৱে ফোন কৰিলে, মোৰ ছোৱালীজনীক, ল'ৰাটোৱে যদি ফোন কৰিব নোৱাৰিলে হয় মাৰিলে, আৰু ল'ৰাটোকতো উঠাইছে, গম পাইছে, সি আকৌ উঠাইছিল, সি কিবা কৰি মানে নামি আহিল, সিক নিব নোৱাৰিলে। আৰু এতিয়াও দেখা পাইছে আপোনালোকে আহি, সি আঁঠুৰ বিষত থাকিব পাৰে, দুখ পাইছে খিলাটোত। আৰক্ষীয়ে আপোনালোকক সহযোগ কৰিছে? আৰক্ষীয়ে প্ৰথমতে কেছ নলায়ে, পিছত কওঁতে কওঁতে কেছটো লৈছে, লৈ পেলাই কৈছে বস্তুবিলাকৰ কথা ক'লোঁ, যেতিয়া আমাৰ ঘৰৰ মানুহে আহি চাইছে আৰু ল'ৰাটোৱে দেখা পাইছিল একো বস্তু নাই, ভিডিঅ'ও বনাইছে সিহঁতে। তাৰপিছত ক'লে আৰক্ষীয়ে কওঁতে কওঁতে প্ৰথমতে নিদিয়ে চাবি, ঘৰৰ চাবি সি যোগেশ্বৰ নাথে নেদে, আৰক্ষীয়ে দিব নুখুজিছিল। তাৰপিছত আমি কওঁতে কওঁতে অনুৰোধ কৰোঁতে কৰোঁতে সি কৈ পেলাই চাবি পাত দিলে, দি পেলাই কৈছে ফ্লেটৰ গৰাকী আছিলে যোগেশ্বৰ নাথ, নহয় নহয়, সেইকাৰণে আপোনাকে বাকী টকাখিনি দিয়া নাছিলোঁ, কাৰণ দুগুণ দুগুণ ভৰিব লাগিব দিলে, সেইকাৰণে দিয়া নাছিলোঁ। নিশ্চয় এনেধৰণে আচলতে যে এটা ফ্লেটক কেন্দ্ৰ কৰি এই ধৰণৰ এটা লুটপাত আচলতে দিনৰ পোহৰত 5 জুলাইত আচলতে 12:30 বজাত এগৰাকী মহিলাক, অকলশৰীয়া মহিলা যিগৰাকী প্ৰায় 60 উৰ্ধৰ এগৰাকী মহিলা এনেধৰণে আচলতে লৈ যোৱা হৈছিল। আৰু কিন্তু এই ক্ষেত্ৰত মহানগৰ আৰক্ষী আচলতে নুনমাটি আৰক্ষীয়ে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল নকৰাৰ অভিযোগ উঠিছে। কিন্তু এতিয়া তেওঁলোকৰ যিসমূহ সামগ্ৰী, সেইগৰাকী যোগেশ্বৰ নাথ ইতিমধ্যে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে যদিও তেওঁলোকৰ যিখিনি সামগ্ৰী এতিয়ালৈকে কিন্তু তেওঁলোকে পোৱা নাই। এগৰাকী জীয়ৰী বহিৰাজ্যত থাকে, তেওঁ আচলতে প্ৰাণৰ সংকট ভুগিছে, ঘৰলৈকে আহিব পৰা নাই, এনেধৰণৰ এটা অৱস্থাত আচলতে আৰক্ষীও তেওঁলোকক কোনো ধৰণৰ যিধৰণে অভয় দিব লাগিছিল সেই অভয়বাণী দিব পৰা নাই যে তেওঁলোকৰ একো নহয়। তেওঁলোক এই মুহূৰ্তটোত আচলতে যথেষ্ট ভয় শংকাত আচলতে দিন পাৰ কৰিছে, সামগ্ৰীখিনি তেওঁলোকে কেতিয়া উভতে পাব তাক লৈও তেওঁলোকে যথেষ্ট চিন্তিত। গতিকে এই ক্ষেত্ৰত মহানগৰ আৰক্ষী যি উদ্ধৰ্তন বিষয়া আছে তেওঁলোকে এই ক্ষেত্ৰত হস্তক্ষেপ কৰিব বুলি সকলোৱে দাবী তুলিছে।